আজি অসমত এক বৃহৎ সংখ্যক নিযুক্তি হৈ গ'ল। অসমৰ বহু দৰিদ্ৰ পৰিয়ালৰ মুখলৈ হাঁহি বিৰিঙিল, নিবনুৱা যুৱক যুৱতীলৈ হাঁহি বিৰিঙিল। আৰু এই সুযোগতে আমি এই চেনেলৰ যোগেদি, এই ভিডিঅ'ৰ যোগেদি আমি অসম চৰকাৰক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, যাতে অসমৰ নিবনুৱাসকলৰ মুখত হাঁহি বিৰিঙাবৰ কাৰণে তেওঁলোক সক্ষম হ'ল। সেয়েহে আমি খুব আনন্দিত হৈছোঁ, প্ৰাৰ্থীসকলো খুব আনন্দিত হৈছে। কিন্তু সুখৰ লগতে আজি কিছু দুখৰ কথাও আমি এই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিব লৈছোঁ। যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে অসমৰ শিক্ষক নিযুক্তিৰ লগত জড়িত আছিল, বিশেষকৈ এল পি এম ই এচিষ্টেণ্ট পদৰ কাৰণে বহু দিব্যাংগ প্ৰাৰ্থীয়ে আবেদন কৰিছিল, ডিজেবিলিটি কেণ্ডিডেটে আবেদন কৰিছিল, এইসকল প্ৰাৰ্থীয়েও আজি যিসকল শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়াৰ লগত জড়িত হৈ নিৰ্বাচিত হৈ এপইণ্টমেণ্ট গ্ৰহণ কৰিছিল, নিযুক্তি পত্ৰ গ্ৰহণ কৰা প্ৰাৰ্থীসকলৰ লগতে যিসকল দিব্যাংগ অৰ্থাৎ বিশেষভাৱে সক্ষম প্ৰাৰ্থী আছিল, সেই সক্ষম প্ৰাৰ্থীসকলে যিসকলৰ নিযুক্তি প্ৰক্ৰিয়াৰ অন্তিমখন মেধাৰ তালিকাত নাম আহিছিল, সেইসকলো আজি 14 মে'ৰ দিনাখনি গুৱাহাটী খানাপাৰাস্থিত অসমৰ যি কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত উপস্থিত থকাৰ খুব হাবিয়াস কৰিছিল। কিন্তু তেওঁলোকক ভাগ্যই সেই সুবিধা নিদিলে। অসমত যি শিক্ষা বিভাগ আছে, সেই শিক্ষা বিভাগে বিগত শিক্ষক নিযুক্তিৰ বাবে মাৰ্চ মাহৰ পৰা আজি 14 মে'ৰ কেইদিনমানৰ আগলৈকে নিযুক্তি প্ৰক্ৰিয়াৰ যি ভেৰিফিকেশ্যন, ডকুমেণ্ট ভেৰিফিকেশ্যন, সেই প্ৰক্ৰিয়া চলাই নিছিল। আৰু অন্যান্য প্ৰাৰ্থীসকলৰ লগতে এই ডিজেবিলিটি কেণ্ডিডেটসকলেও নিযুক্তি প্ৰক্ৰিয়াৰ যি ফিজিকেল ভেৰিফিকেশ্যন, সেই ফিজিকেল ভেৰিফিকেশ্যন গুৱাহাটীত অনুষ্ঠিত কৰা আছিল আৰু এই অনুষ্ঠানত তেওঁলোকেও ফিজিকেল ভেৰিফিকেশ্যন কৰিছিল। কিন্তু দুখৰ বিষয়, কেইজনমান বা কিছুসংখ্যক যি ডিজেবিলিটি কেণ্ডিডেটৰ প্ৰভিজনেল মেৰিট লিষ্টৰ পৰা আৰম্ভ কৰি ফাইনেল মেৰিট লিষ্টলৈকে নাম আহিছিল, তাৰে কেইজনমানৰ কাৰণে, কেইজনমান ভুৱা প্ৰাৰ্থীৰ কাৰণে যিসকল সঁচাকেই দিব্যাংগ অৰ্থাৎ বিশেষভাৱে সক্ষম ডিজেবিলিটি কেণ্ডিডেট, সেইসকল কেণ্ডিডেটক আজি বৃহৎ নিযুক্তিৰ পৰা সাময়িকভাৱে স্থগিত ৰখা হ'ল। তেওঁলোকক কোৱা হৈছিল শিক্ষা বিভাগৰ ফালৰ পৰা যে তেওঁলোকে স্পেচিয়েল আৰু মেডিকেল চেকআপ কৰিব লাগিব আৰু সেই মেডিকেল বোৰ্ডে তেওঁলোকক ক্লিয়াৰেন্স দিলেহে নিযুক্তি পত্ৰ বিতৰণ কৰিব। কিন্তু এইসকল প্ৰাৰ্থীয়ে এটা দাবী কৰিছে অৰ্থাৎ দুখ প্ৰকাশ কৰিছে যে আজিৰ দিনাখনি যে তেওঁলোকে পুনৰবাৰ মেডিকেল চেকআপ কৰাত কোনো ধৰণৰ আপত্তি নাই। আজি অতদিনে যি নিযুক্তি প্ৰক্ৰিয়াৰ বাবে যি ফিজিকেল ভেৰিফিকেশ্যন চলিলে, ডকুমেণ্টেশ্যন ভেৰিফিকেশ্যন চলিছিল, তেওঁলোকে অতদিনে তেওঁলোকক কিয়নো মেডিকেল বোৰ্ডৰ দ্বাৰা পুনৰ ৰিচেকআপ কৰোৱা নহ'ল আৰু আজিৰ দিনটোত এই যিসকলৰ কাৰণে যিসকলে এপইণ্টমেণ্ট পালে তেওঁলোকৰ গৌৰৱৰ দিনটোৰ লগত এইসকল দিব্যাংগও কিয় সুখৰ সমভাগী হ'বলৈ নাপালে, তাৰ বাবে তেওঁলোকে সম্পূৰ্ণ দুখ প্ৰকাশ কৰিছে আৰু চৰকাৰক অনুৰোধ জনাইছে যে এইসকল নিবনুৱাৰ যি হাঁহি বিৰিঙালে চৰকাৰে, এই দিব্যাংগসকলকো যাতে অতি শীঘ্ৰে মেডিকেল বোৰ্ড বহাই ডেট বা ভেনু টাইম ঘোষণা কৰি এইসকলকো ৰিচেকআপ কৰাই তেওঁলোকে অতি শীঘ্ৰে তেওঁলোকক নিযুক্তি প্ৰক্ৰিয়াত সামৰি ল'বৰ কাৰণে তীব্ৰভাৱে অনুৰোধ জনাইছে, দুখ প্ৰকাশ কৰিছে আৰু চৰকাৰৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখিছে যাতে তেওঁলোকে যিসকল সঁচাকৈ দিব্যাংগ তেওঁলোকক অতি শীঘ্ৰে নিযুক্তি প্ৰদান কৰিব লাগে। আজি আমি এই ভিডিঅ'ৰ শেষত এই দিব্যাংগ প্ৰাৰ্থীসকলৰ যি মৰ্মবেদনা, সেই মৰ্মবেদনাৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু আমাৰ ভিডিঅ'ৰ যোগেদি এইসকল প্ৰাৰ্থীৰ হকে আপোনালোকে কি ক'ব বা আপোনাৰ কিবা যদি দিহা পৰামৰ্শ থাকে তেতিয়াহ'লে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। তেওঁলোকেও যাতে অনাগত দিনত সুখী আৰু সুখেৰে জীৱন যাপন কৰি আগবাঢ়িব পাৰে, তাৰ বাবে আপোনাৰ বহুমূলীয়া পৰামৰ্শ আশা কৰিলোঁ। আজিৰ ভিডিঅ'ৰ মূল বিষয়বস্তু আছিল ইমানেই। পুনৰ নতুন এটা ভিডিঅ'ত আমি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ৰাজ্য চৰকাৰৰ নিযুক্তি পত্ৰ বিতৰণৰ দিনাই বঞ্চিত একাংশ প্ৰাৰ্থীৰ প্ৰতিবাদ, নিযুক্তিৰ পৰা বাদ পৰিল 668 গৰাকী বিশেষভাৱে সক্ষম টেট উত্তীৰ্ণ, আৰু বিধায়ক আৱাসগৃহ ঘেৰাও কৰিছে টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে, মেডিকেল ভেৰিফিকেশ্যনৰ বাবে স্থগিত ৰাখিছিল নিযুক্তি প্ৰক্ৰিয়া,
মার্চ মাহৰ পৰা আজিলৈ ভেৰিফিকেশ্যন নকৰাৰ অভিযোগ। নিযুক্তি লাভ নকৰি হতাশাত ভুগিছে বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থী। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ সেই বিশেষ খবৰ, ৰাজ্য চৰকাৰৰ নিযুক্তি পত্ৰ বিতৰণৰ দিনাই বঞ্চিত একাংশ প্ৰাৰ্থীৰ প্ৰতিবাদ। কারণ আমি দিব্যাঙ্গ